নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল প্ৰতিদিনৰ নিচিনা ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজিও এটা সু খবৰ লৈ আহিছোঁ ছাত্ৰ ছাত্ৰীসকলৰ বাবে লৈ আহিছো এন এছ পি স্কলাৰশ্বিপ যিটো নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল বুলি কোৱা হয় ছাত্ৰ ছাত্ৰীসকলে প্ৰতি বছৰে বাৰ হেজাৰ টকাকৈ লাভ কৰে এই স্কলাৰশ্বিপৰ জৰিয়তে দহৰ পৰা বাৰ হেজাৰকৈ টকা লাভ কৰে প্ৰতি বছৰে আৰু আজিও এইটো ভিডিঅ'ৰ জৰিয়তে জনাম যে ছাত্ৰ ছাত্ৰীসকলে এই স্কলাৰশ্বিপটো এপ্লাই কৰোতে কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব কেনেকৈ ছাত্ৰ ছাত্ৰীসকলে স্কলাৰশ্বিপটো এপ্লাই কৰিব আৰু কিমান মাহ পিছত কেইমাহ পিছত ছাত্ৰ ছাত্ৰীসকলে এই স্কলাৰশ্বিপৰ টকাখিনি বেংক একাউণ্টত সোমাব এ টু জেড ছাত্ৰ ছাত্ৰীসকলক আজি এইটো ভিডিঅ'ৰ জৰিয়তে জনাই দিম গতিকে সকলো ছাত্ৰ ছাত্ৰীয়ে ভিডিঅ'টো প্ৰথমৰ পৰাই শেষলৈকে অতি মনোযোগেৰে চাই যাবা আৰু আমাৰ চেনেলটো যদি তোমালোকে নতুনকৈ আহিছা তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা এনেধৰণৰ নিতৌ সদায় ভিডিঅ'সমূহ পাই থাকিবলৈ স্কলাৰশ্বিপৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে ফাৰ্ষ্টতে এপ্লাই কৰিবলৈ হ'লে তোমালোকে প্ৰথমতে গুগল বা ক্ৰম বজাৰত যাব লাগিব গুগুল বা ক্ৰম বজাৰত যোৱাৰ পিছত তোমালোকে টাইপ কৰিব লাগিব মই যেনেকৈ দিম তেনেকৈ তোমালোকে ছাৰ্চ কৰিবা এন এছ পি মই যেনেকৈ দিয়ে আছোঁ তোমালোকে তেনেকৈ দিবা এন এছ পি এনএসপি বলে তোমালে সার্চ করবা দিবা সার্চ করার তোমাদের ওসর এনে ধরনের এটা পেজ আহিব পেজটো তোমালে চাবা ইত্যাদ কোস ন্যাশনাল স্কলারশ্বিপ পৰ্টেল স্কলারশ্বিপ ডট গভ ডট ইন ওপর যেটা অপশন অর্থাৎ ওয়েবসাইট তোমালকে তাতে ক্লিক কৰি দিবা ক্লিক পেজটো আহি যাব এনে পেজটা অহারে তোমালে ডেস্কটপ সাইট কৰি লবা ডেস্কটপ সাইট যদি করে লহলে তোমালে দেখিবলৈ পাবা পেজটো কম্পিউটাৰ বা লেপটপৰ নিচিনা তোমালোকে তাৰপিছত তোমালোকে চোৱা ইয়াত বহুকেইটা অপশ্যন আছে তোমালোকে তলফালে যাবা তলফালে যোৱাৰ লগে লগে তোমালোকে চাবা ইয়াত চোৱা চেণ্ট্ৰেল স্কীম আছে ইউ জি চি এ আই চি এ আই চি টি ই স্কীমছ আৰু ষ্টেট স্কীম অসমৰ বাবে ষ্টেট স্কীম তোমালোকে অসমত ক্লিক কৰিবা অসমত ক্লিক কৰাৰ লগে লগে এইবিলাক বহুকেইটা স্কলাৰশ্বিপ চোৱা ইয়াত ক্লাছ ওৱানৰ পৰা ক্লাছ ডিগ্ৰীৰ ওপৰত যিমানখিনি আছে সকলোখিনি ছাত্ৰ ছাত্ৰীসকলে স্কলাৰশ্বিপটো এপ্লাই কৰিব পাৰিব আৰু সকলো ছাত্ৰ ছাত্ৰীৰ বাবে এপ্লাই ইলিজিবল আছে আৰু ছাত্ৰ ছাত্ৰীসকলে ছাত্ৰ ছাত্ৰীসকলে প্ৰথমে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ফাৰ্ষ্টতে ছাত্ৰ ছাত্ৰীসকল তোমালোকে পে'জটো তহাৰ লগে লগে ফাৰ্ষ্টতে চাব পাৰিবা যে নিউ ৰেজিষ্ট্ৰেশ্যন তোমালোকে নিউ ৰেজিষ্ট্ৰেশ্যন যেতিয়া ক্লিক কৰিবা ক্লিক কৰাৰ লগে লগে তোমালোকৰ কি কি ডকুমেণ্টছ আছে কেনেকৈ এপ্লাইটো কৰিব লাগিব সম্পূৰ্ণভাৱে পে প্ৰচেছটো ইয়াত তোমালোকে দেখিব পাবা ইয়াত কৈছে যে তোমালোকে একাডেমিক দুহেজাৰ একৈছ আৰু দুহেজাৰ বাইছ বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলৰ ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব লাগে গাইডলাইনছ আৰু কি কি ডকুমেণ্টছ লাগে সেইখিনি তাৰপিছত ছাত্ৰ ছাত্ৰীসকলে কৈছে ছাত্ৰ ইয়াত কৈছে এপ্লাইৰ যেতিয়া টাইম ফাৰ্ষ্ট টাইমত যেতিয়া এপ্লাই কৰিব তোমালোকৰ ফাৰ্ষ্ট তেতিয়া তোমালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি তোমালোকে এপ্লাইটো কৰিব লাগিব আৰু ফৰ্মটো যিটো আছে সেইটো ফিল আপ কৰিব লাগিব আৰু ছাত্ৰ ছাত্ৰীসকলে ইয়াত কি কৈছে সুন্দৰভাৱে তোমালোকে চাই লোৱা আৰু যিখিনি ইম্পৰ্টেঞ্চ সেইখিনি মই দেখুৱাম যিখিনি ইম্পৰ্টেঞ্চ নহয় সেইখিনি তোমালোকে নিজে নিজে পঢ়ি ল'বা কি কি আছে ইম্পৰ্টেঞ্চখিনি মই দেখুৱাইছোঁ ইম্পৰ্টেঞ্চখিনি আছে ছাত্ৰ ছাত্ৰীসকলৰ ইয়াত কৈছে ফ'ল' কৰিবলৈ ছাত্ৰ আৰু পেৰেণ্ট গাইডজেনে ইয়াত কৈছে ফাৰ্ষ্টতে লাগিব এটা এডুকেশ্যন ডকুমেণ্টছ অফ ষ্টুডেণ্টছ ছাত্ৰ ছাত্ৰীসকলৰ এডুকেশ্যন ডকুমেণ্টছ ছাত্ৰ ছাত্ৰীক কোনটো লাগিব ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় বুজি পাইছে যে ইডুকেশ্যন ডকুমেণ্টছ এটা মাৰ্কশ্বীট লাগিব যিটো তোমালোকে যদি হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰত থকা পৰি থকা তেনেহ'লে মেট্ৰিকৰ মাৰ্কশ্বিট আৰু চাৰ্টিফিকেটখন লাগিব যি তোমালোকে ক্লাছ টুৱেলভত পৰা তেনেহ'লে ক্লাছ ইলেভেনৰ চাৰ্ক মাৰ্কশ্বীটো লাগিব যদি তোমালোকে ডিগ্ৰীত পৰা ডিগ্ৰী আহে তেনেহ'লে হায়াৰ ছেকেণ্ডেৰীটো লাগিব তোমালোকে যদি ক্লাছ এইটত পৰা তেনেহ'লে তোমালোকৰ ছেভেনৰ যিটো মাৰ্কশ্বীট ক্লাছ সেইটো তোমালোকে লাগিব এনেকুৱা হ'ব তাৰপিছত তোমালোকে চোৱা ষ্টুডেণ্ট বেংক একাউণ্ট নাম্বাৰ এন আইফ চি কোড অৱ দ্য ব্ৰাঞ্চ তোমালোকে এটা পাছবুক লাগিব যিসকলে ক্লাছ টেনৰ তলত আছে সেইসকলৰ যিটো বেংক একাউণ্ট সেইটো হয়তো বনাব নোৱাৰে সেইবাবে ছাত্ৰ ছাত্ৰীসকলে গাৰ্জেনৰ যিটো বেংক একাউণ্ট সেইটো দি বনাব লাগিব বা নিজৰ ঘৰৰ কাৰোবাৰ বেংক একাউণ্ট দি চলিব পাৰিব তাৰপিছত ছাত্ৰ ছাত্ৰীসকলক ইয়াত কৈছে যে আধাৰ নাম্বাৰ ছাত্ৰ ছাত্ৰীসকলৰ আধাৰ নাম্বাৰ অৰ্থাৎ আধাৰ কাৰ্ডটোও থাকিব লাগিব আধাৰ নাম্বাৰটো ইয়াত দিব লাগিব অৰ্থাৎ যদি নাথাকে তেনেহ'লেও হ'ব বেলেগ এটা পদ্ধতি আছে তাৰপিছত ইফ আধাৰ ইজ নট এবিলিটি দ্য বুনাফেড ষ্টুডেণ্ট চাৰ্টিফিকেট ফ্ৰম ষ্টুডেণ্ট স্কুলছ ইয়াত কৈছে ছাত্ৰ ছাত্ৰীসকলৰ যিসকলৰ আধাৰ কাৰ্ড নাই সেইসকল ছাত্ৰ ছাত্ৰীয়ে এপ্লাই কৰোঁতে এটা বোনাফিট চাৰ্টিফিকেট ডাউনলোড কৰিব লাগিব সেইটো ডাউনলোড কৰাৰ লগে লগে তোমালোকে ফিল আপ কৰি আকৌ আপলোড কৰিব লাগিব তাৰপিছত তোমালোকে আধাৰ ইনষ্ট্ৰলমেণ্ট আইডি অ'ন স্কেন কপি অফ বেংক পাছবুক তোমালোকে আধাৰ কাৰ্ড স্কেন কপি বা বেংক পাছবুক এটা স্কেন কপি লাগিব যিটো তোমালোকে ইয়াত আপলোড কৰিব লাগিব আধাৰ কাৰ্ড নাথাকিলে বেংক পাছবুক স্কেন কপি আপলোড কৰিব লাগিব তাৰপিছত তোমালোকে চোৱা ইফ ইনষ্টিটিউট স্কুলছ ইজ ডিফাৰেণ্ট ড'মিচিয়েল ইষ্টেট ইয়াত কৈছে যিটো বুনাফিট চাৰ্টিফিকেট এইটো সেইটো তোমালোকে স্কুল বা কলেজত জমা দিব লাগিব ছাত্ৰ ছাত্ৰীসকল ক্লাছ ফাৰ্ষ্টৰ পৰা ক্লাছ টেনলৈকে যিসকল ছাত্ৰ ছাত্ৰী আছে সেইসকল ছাত্ৰ ছাত্ৰী প্ৰিমেট্ৰিক বুলি কোৱা হয় আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে ক্লাছ টেনৰ ওপৰত আছে সেইসকলে পোষ্ট মেট্ৰিক কোৱা হয় প্ৰি মেট্ৰিকৰ স্কলাৰশ্বিপৰ এপ্লাইটো অলপ বেলেগ আৰু পোষ্ট মেট্ৰিক যিটো যিসকল ছাত্ৰ ছাত্ৰীসকল সেইসকলৰ এপ্লাইটো অলপ বেলেগ কাৰণ ছাত্ৰ ছাত্ৰীসকলে কিছুমান বস্তুক বেলেগকৈ চিলেক্ট কৰিব লাগে কিন্তু অনলাইন এপ্লাই যিটো আছে সেইটো সম্পূৰ্ণৰূপে একেই তাৰপিছত ছাত্ৰ ছাত্ৰীসকলে ষ্টেট অফ ড'মিচিয়েল কি কৈছে তোমালোকে এইটো ইমান ইমান ইম্পৰ্টেণ্ট হয় তোমালোকে চাই ল'বা মই যিকেইটা ইম্পৰ্টেণ্ট সেইকেইটা দেখুৱাইছোঁ এইটো হৈছে স্কুলাৰশ্বিপ কেটেগৰী ছাত্ৰ ছাত্ৰীসকল স্কলাৰশ্বিপ কেটেগৰীটো মই দেখুৱাই আছোঁ এইটো বহুত ইম্পৰ্টেণ্ট হয় ছাত্ৰ ছাত্ৰীসকল যিসকল ছাত্ৰ ছাত্ৰ ছাত্ৰীয়ে ক্লাছ ও ও ৱৰ পৰা টেনৰ ভিতৰত ছাত্ৰ ছাত্ৰীসকলে এই স্কলাৰশ্বিপটো কৰিব বিচাৰিছা সেইসকল ছাত্ৰ ছাত্ৰীয়ে তোমালোকে যেতিয়া স্কলাৰশ্বিপ কেটেগৰীটো চিলেক্ট কৰিবা তোমালোকে অনলাইন এপ্লাই দিয়া তেনেহ'লে তোমালোক ক্লাছ ওৱানৰ পৰা টেনলৈকে যদি চিলেক্ট কৰা তোমালোক ছাত্ৰ ছাত্ৰী হোৱা তেনেহ'লে তোমালোকে প্ৰি মেট্ৰিক চিলেক্ট কৰিবা দুটা কেটেগৰী আছে যিসকল ছাত্ৰ ছাত্ৰী ইয়াত যোৱা তোমালোকে ইলেভেন টুৱেলভ এ এভভ আৰু আই টি আই বি এচ চি বি কম বি টেচ মেডিকেল আৰু যিসকল ছাত্ৰ ছাত্ৰী আছে ইয়াৰ ওপৰত ক্লাছ ইলেভেনৰ ওপৰত সেইসকল ছাত্ৰ ছাত্ৰীয়ে পোষ্ট মেট্ৰিক চিলেক্ট কৰিব ইয়াত চোৱা তোমালোকে পোষ্ট মেট্ৰিক বুলি লিখা আছে তাৰপিছত তোমালোকে ষ্টুডেণ্ট নেম যিটো তোমালোকে চাৰ্টিফিকেটত মেটছ হ'ব লাগিব সেইটো তোমালোকে ষ্টুডেণ্ট নেমটো লিখি থাকিব লাগিব যদি ভুল হয় তেনেহ'লে অসুবিধা হ'ব পাৰে তাৰপিছত মোবাইল নাম্বাৰ তোমাৰ মোবাইল নম্বৰটো ইমান ইম্পৰ্টেণ্ট যিটো মোবাইল নাম্বাৰ তোমালোকৰ অ' টি পি আহিব তোমালোকে এপ্লাই কৰোঁতে সেই অ' টি পিৰ জৰিয়তে তোমালোকে লগ ইন কৰিব লাগিব তাৰপিছত চোৱা ইমেইল আইডিটো তোমালোকে বাধ্যতামূলক ইমান নহয় যদিও তোমালোকে দি দিবা তোমালোকে ইমেইল আই ডি এটা বনায় তাৰপিছত তোমালোকে বেংক একাউণ্ট ডিটেইলছ কি কি লাগিব ইয়াত সুন্দৰভাৱে কোৱা হৈছে এ আই এফ চি ক'ত লাগিব ব্ৰাঞ্চৰ নেম লাগিব তোমালোকৰ পাছবুকতে চাবা ব্ৰাঞ্চৰ নেম সকলোখিনি আছে তাৰপিছত চোৱাৰ পিছত তোমালোকে আইডেণ্টিটি ডিটেইলছ যিখিনি আছে তোমালোকে চোৱা আইডেণ্টিটি ডিটেইলছত কি কি দিয়া আছে আধাৰ কাৰ্ড আধাৰ নাম্বাৰ বাৰ ডিগ্ৰীত আধাৰ নাম্বাৰ সেইটো উল্লেখ কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন পাৰ্চনেল আইডেণ্টিটি যিটো মেটচ হ'ব লাগিব নহ'লে ছাত্ৰ ছাত্ৰীসকলে ৰিজেক্ট হ'ব তাৰপিছত তোমালোকে ইয়াত চোৱা আধাৰ নাম্বাৰ হয় কিবা কিবি লিখা আছে তোমালোকে চাই ল'বা তাৰপিছত তোমালোকে এটা বস্তু ইম্পৰ্টেণ্ট আছে ইয়াত চোৱা তোমালোকে যিটো পাছবুক কপি সেইটো ফটোগ্ৰাফ আপলোড কৰিব লাগিব সেইখিনি ইয়াত উল্লেখ কৰা আছে আৰু যাত্ৰ ছাত্ৰীসকল তোমালোকে আধাৰ কাৰ্ড আৰু পেন কাৰ্ড যদি থাকে বা তোমালোক স্কুলৰ বেংক একাউণ্ট আধাৰ কাৰ্ড থাকে তোমাৰ বেংক একাউণ্টৰ লগত তেতিয়ালৈকে লিংক কৰা নাই তেনেহ'লে লিংক কৰি ল'বা কাৰণ তোমালোকে আধাৰৰ লগত যদি বা বেংকত লিংক নকৰা তেনেহ'লে হয়তো টকা নোসোমাব পাৰে সেইবাবে তোমালোকক এটা লিংক দিয়া আছে তোমালোকে আধাৰৰ সৈতে বেংক একাউণ্ট লিংক কৰি ল'বা তাৰপিছত আহিছে যে ইম্পৰ্টেণ্ট নোটছ কেইটামান আহিছে ইয়াত কৈছে ছাবমিটৰ এপ্লিকেশ্যন দ্য এন এছ পি পৰ্টেল চেণ্ড মোবাইল নাম্বাৰ ছাত্ৰ ছাত্ৰীসকলে যেতিয়া এপ্লাইটো কৰিব ছাত্ৰ ছাত্ৰীসকলৰ মোবাইল নাম্বাৰৰ অ' টি পি সোমাব সেইকাৰণে মোবাইল যিটো নাম্বাৰ দিবা সেইটো সদায় এক্টিভ থাকিব লাগিব তাৰপিছত ষ্টুডেণ্ট আৰ এডভাইজ টু প্ৰভাইড এনুৱেল ফেমিলি ইনকাম এনুৱেল চাৰ্টিফিকেট যিটো আছে সেইটো লাগিব ছাত্ৰ ছাত্ৰীসকলৰ লগাৰ পিছত ছাত্ৰ ছাত্ৰীসকলে ইয়াত ছিক মাৰ্ক তিনিটা টিক মাৰ্ক তিনিটা টিক মাৰ্ক লগোৱাৰ পিছত ছাত্ৰ ছাত্ৰীসকলে ইয়াত কণ্টিনিউ কৰিব লাগিব কণ্টিনিউ কৰাৰ পিছতে ছাত্ৰ ছাত্ৰীসকলক অনলাইন এপ্লাইৰ পৰ্যায়লৈ গুচি যাব লাগিব অনলাইন এপ্লাইৰ পৰ্যায় যিটো আছে সেইটো ফ্ৰেছ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ফাৰ্ষ্টত এইখিনি দি ছাত্ৰ ছাত্ৰীসকলে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত ছাত্ৰ ছাত্ৰীসকলে ক্ৰেডেট ক্ৰিয়েট কৰিব লাগিব এটা ৰেজিষ্ট্ৰেশ্যন না নাম্বাৰ যিটো এপ্লিকেশ্যন নাম্বাৰ এপ্লিকেশ্যন নাম্বাৰটো ক্ৰিয়েট হোৱাৰ পিছতে ছাত্ৰ ছাত্ৰীসকলে যিখিনি ফৰ্মটো ফিল আপ কৰিব লাগিব ৰেজিষ্ট্ৰেণ্ড কৰাৰ পিছত আৰু এটা ফৰ্ম আহিব আৰু সেইটো ফৰ্ম ফিল আপ কৰাৰ পিছতে ছাত্ৰ ছাত্ৰীসকলে যিটো প্ৰিণ্ট আউট সেইটো প্ৰিণ্ট আউট কৰি ছাত্ৰ ছাত্ৰীসকলে জমা দিব লাগিব ছাত্ৰ ছাত্ৰীসকলে আমি পৰৱৰ্তী ভিডিঅ'ৰ সৈতে এড টু জেড কেনেকৈ সপিহে জনাই দিম আজি ইণ্ট্ৰু হিচাপে এই ভিডিঅ'টো বনোৱা হৈছে ছাত্ৰ ছাত্ৰীসকলে যাতে এন এছ পি স্কলাৰশ্বিপৰ বিষয়ে গম পায় সেইবাবে ছাত্ৰ ছাত্ৰীসকল তোমালোকে সকলোৱে শ্বেয়াৰ কৰিবা ভিডিঅ'টো আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা এনেধৰণৰ নিতৌ সদায় ভিডিঅ'সমূহ পাই থাকিবলৈ নতুন নতুন স্কলাৰশ্বিপৰ